তো বন্ধুসকল এইকেইটা দিন মচ্ছৰ আৰু মাখিৰ কাৰণে আমাৰ গাহৰি ফাৰ্ম বহুত লোকচান হৈছে। তো সেইকাৰণে মই ভাবিছোঁ কি আপোনালোকক মচ্ছৰ আৰু মাখিৰ দূৰ কৰিবলৈ কি দিব লাগে বা কি ইউজ কৰিব লাগে আমি ভালদৰে আজি চাম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, গোটেইখিনি কথা গম পাব আৰু আপোনালোকে নিশ্চয় এইখিনি কাম কৰি আপোনালোকে হাত সাৰি থাকিব পাৰিব। তো মই এতিয়া বৰ্তমান এইকেইটা বস্তু ইউজ কৰি আছোঁ, আপোনালোকক দেখুৱাওঁ এতিয়া। আৰু তাৰ আগতে সিদিনাখন ভিডিঅ'টো যোনটো দিছিলোঁ ক্লিপটো চাই লওক আৰু তাৰ পাছতে কি হ'ল কি হোৱা নাই গোটেইখিনি গম পাব। বন্ধুসকল এইখিনি গাহৰি ক'ৰ আছিল, কিমানটা গাহৰি মৰিল, তো বহুত লোকে কমেণ্ট কৰি জনাইছে। মই তাকে আপোনালোকক অকণমান জনাই দিছোঁ ৰ'ব আজি অলপ পাছত। এই ভিডিঅ'টো মই দুদিন আগত দিছিলোঁ, বহুত লোকে ওদালগুৰিৰ ফালৰ পৰা কমেণ্ট কৰি জনাইছে বন্ধুসকল। আৰু মানে কি ক'ম, এতিয়া চাই থাকক বন্ধুসকল। আজি অকণমান বৰষুণো দি আছে, ভিডিঅ'টো ইমান ক্লিয়াৰ আৱাজটো নহ'ব পাৰে, হ'লেও আপোনালোকে ভালদৰে শুনি মন দি চাওক। তো কিছুমান কথা আপোনালোকে নিশ্চয় ভালদৰে বুজি পাব আৰু আপোনালোকৰ ফাইদাৰ কাৰণে এই ভিডিঅ'টো দিছোঁ। আপোনালোকৰ বহুতৰো তাত এতিয়া বৰ্তমান এনেকুৱা মাখিৰ উৎপাত দেখিবলৈ পোৱা গৈছে, তো সেইকাৰণে আপোনালোকে চাই থাকক ভিডিঅ'টো। নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক মই বহুতৰ কমেণ্ট আছিলে আমি মাখি গাহৰি ফাৰ্মৰ পৰা আৰু মচ্ছৰ বা কেনেকৈ দূৰ কৰিব পাৰোঁ। মানে এইকেইটা দিন হৈছে কি ডাঙৰ মাখি যোনটো আহে, মাখিয়ে বহুত আমাৰ গাহৰিকেইটাক অনিষ্ট কৰি আহিছে বৰ্তমান। আৰু যোনটো মচ্ছৰ ৰাতি এইকেইটা দিন মানে খুব দিগদাৰ কৰিছে। ৰাতি ভালদৰে গাহৰিকেইটা শুব নোৱাৰে আৰু ভালদৰে একো খাব নোৱাৰে। তো সেইকাৰণে মানে এইটো বস্তু মই ইউজ কৰি আছোঁ, দুদিনমান হ'ল, বেছি দিন হোৱা নাই ইউজ কৰা। তো ভাল ফল পাইছোঁ। তো আপোনালোকক তাকেই দেখুৱাবলৈ ওলাইছোঁ, মানে কি বস্তুনো দিলে মানে গাহৰিৰ তাত মচ্ছৰে নাকামৰে বা মাখি তেনেকুৱাকৈ ফাৰ্মখন নহয়, তাকে আপোনালোকে শেষলৈকে চাই থাকক। আৰু সিদিনাখন যোনটো ভিডিঅ'ত বন্ধুসকল মই দিছিলোঁ এটা ওদালগুৰি ডিষ্ট্ৰিক্টৰ বাপন কিবা নাম আছিলে দেই, বাপন বৰনা কি আছিলে চাব লাগিব। তাৰ 200টাৰ ওপৰ গাহৰি মৰিলে বুলি কৈছে বহুতে, আৰু কাৰেণ্টত দি মৰা বুলি কৈছে। মানে আগতে মৰিছিলে কেইটামান, তাৰপিছতে কাৰেণ্টত দি কিনে মাৰিলে মানে আফ্ৰিকান চুইন ফিভাৰ ওলাইছে বুলি কৈছে। বহুত লোকে কমেণ্ট কৰিছে ওদালগুৰি ফালৰ পৰা, বহুত মানুহ মোক চাই আছে বৰ্তমান সেইফালৰ পৰা। আৰু তেখেতলোকে মানে কমেণ্ট কৰি জনাইছিলে, মই সুধিছিলোঁ ওদালগুৰিৰে হয়, আমাৰ ওচৰৰে হয়, তাকে মই আপোনাক কমেণ্টটো পঢ়ি শুনাইছোঁ। তাৰপিছতে এইখিনি যোনটো নেকি আমাৰ মাখি মৰাৰ মানে এইটো শেষত কৈ আছোঁ, আপোনালোকে নিশ্চয় চাই ভাল পাব বন্ধুসকল। আৰু এইখিনিতে এটা কথা কওঁ, যিসকল নতুন আছে মোৰ চেনেলটো, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি অল কৰি লওক, যাতে আহি থকা নতুন ভিডিঅ' আপোনালোকে পাই থাকে। আৰু এনেকুৱা ধৰণৰ মোৰ কেতিয়াবা ভাল ভিডিঅ' যিখিনি আপোনালোকে চাই থাকিব পাৰে। তো তেনেকুৱাকৈ আপোনালোকে চাওক। আৰু এতিয়া জনাই দি আছোঁ মই, চাব লাগিব কমেণ্টটো, মানে শ্বৰ্ট মাৰিছোঁ স্ক্ৰীনশ্বট। তো বন্ধুসকল আৰু দৈমাৰে লিখিছিল গাহৰিটো মৰা নাই, মানে আগত মৰিছিল, তাৰ পাছত বেমাৰটো আফ্ৰিকান চুইন ফিভাৰ হৈছিল। ইটো গম পোৱাৰ পাছত কাৰেণ্ট লগত শ্বট দি ভালেই মাৰি দিছে, 200 পিক শ্ব'জ ছেট বুলি লিখিছে। তো তাৰপাছতে আৰু আন এজনৰ পঢ়ো কমেণ্ট, তো আপোনালোকে চাই থাকক বন্ধুসকল। উমেশ বসুমতাৰী লিখিছে ওদালগুৰি বাপন বড়ো মৰা নাই, কাৰেণ্ট শ্বট দি মাৰিছে 200 গাহৰি, স্কটাৰমান আফ্ৰিকান চুইন ফ্লু বুলি লিখিছে। আৰু এইফালে লিখিছে যিটো ঠাকুৰীয়াই লিখিছে 500 মান আছিল বুলি কৈছে। কাৰটো বিশ্বাস কৰিব, মইতো ডাইৰেক্ট দেখি পোৱা নাই বন্ধুসকল। আপোনালোকে বহুত লোকে কৈছে 200 মানেই আছিলে বুলি। আৰু তাৰপিছতে আৰু এজনক পঢ়ি দিছোঁ, এন যাতে লিখিছে বন্ধুসকল পিক ফাৰ্মিং চেছ হৈ গ'ল, ব্ৰাদাৰ ভূপেন দাৰ 200 মান মাৰিলে আমাৰ ওচৰৰে হয়, মোৰ 250 ওপৰত মৰিল, 14 দিন ভিতৰত লাইফ বৰবাদ, 22 লাখ পানীত গ'ল বুলি লিখিছে। ইমান বেয়া লগা কথা বন্ধুসকল, চাওকচোন। কাৰোবাৰ 22 লাখ টকা লছ হৈছে, আৰু ভূপেন দাৰ চাগে কিমান টকা খৰচ হ'ল, লছ হ'ল। তো তেনেকুৱাকৈ বহুত আৰু কমেণ্ট আছে, বহুত সেইফালৰ পৰা কমেণ্ট কৰি জনাইছিলে মোক। তেনেকুৱাকৈ বহুত আছে, আৰু ক'ব গ'লে বহুত বেছি হৈ যাব। সেয়ে মানে কমেণ্টটো আপোনালোকে মোৰ কমেণ্টত গৈ চাব পাৰে। তো বহুত আছে, আৰু বহুতে জনাইছে 200ৰ ওপৰত আছিল, কোনোবা জনাইছে 500, কোনোবা জনাইছে 250, কোনোবা জনাইছে 150, তেনেকুৱাকৈ বহুত আছে বন্ধুসকল। তো এতিয়া আমি সেইবোৰ কথালৈ নাযাওঁ। আৰু দাদা আৰু আপোনালোকে যদি পাৰে অকণমান কোনোবা যদি ওচৰত পাজৰে যদি অকণমান ভাল টকা পইচা থকা মানুহক অকণমান হ'লেও সহায় কৰক, কিবা এটা নহয় কিবা এটা দিয়ক দাদাজনক। তো তেতিয়া মানে ভাল হয় আৰু। তো কিবা এটাতো কৰিব লাগিব। তো তাৰ পাছতে মই আপোনালোকক দেখুৱাওঁ এতিয়া মোৰ যোনটো নেকি মাখিৰ মানে মচ্ছৰ নহা, সেইটোক দেখুৱাওঁ। সেইটো আপোনালোকে চাই ভাল পাব আৰু নিশ্চয় ইউজ কৰিব আপোনালোকে, আৰু ভাল পাব। আৰু মোক লাইক এটা দবাই দিব ভাল পালে ভিডিঅ'টো চাই। তো এতিয়া আমি আহিছোঁ
এইটো দৰৱটোৰ নাম হা বন্ধুসকল, এইটো চাওকচোন। বন্ধুসকল আপোনালোকে নিজৰ গাঁৱৰ ফাৰ্মাচীত বা টাউনত ফাৰ্মাচীত পাই যাব। এইটো আপোনালোকে ইয়াৰ বাদেও বেলেগ কিছুমান পাই যাব, যেনেকৈ ফাইটাৰ কিবা কিবি আছে, তো সেইবোৰো আনিব পাৰে। জিটক্স বিট বুলি আছে বন্ধুসকল, আপোনালোকে এইটো ইউজ কৰিব। আৰু 1 লিটাৰ পানীত বন্ধুসকল 1 লিটাৰ পানীত প্ৰায় আপোনালোকে মানে 1.5 ml বা 2 ml কে দিব পাৰে 1 লিটাৰ পানীত। এনে ডক্টৰী মতেতো 1 ml বুলি কয়, মানে 1 ml দিলেও হ'ব বুলি কয়, কিন্তু আমি অকণমান মানে ভালকৈ দিব লাগিব না, সেইকাৰণে আমি 2 বা 1.5 ml লওঁ। তাৰপিছতে ইয়াতে আপোনালোকে ইয়াত মাৰি দিব। তাৰপিছতে ৰাতি মানে আপোনালোকে যিখিনি ৰাতি গাহৰিকেইটাতো ৰাতি বেছি মছৰ খায়, তো সেইকাৰণে ৰাতি আপোনালোকে মাৰিব। আৰু দিনত নতুবা মাখিৰ কাৰণে, এতিয়া মই চাফা কৰা নাই ৰুমটো, অকণমান চাফা কৰিম, তাৰ আগতেই এনেকৈ মাৰিব পাৰে আপোনালোকে। এনে কোনো অসুবিধা নাই বন্ধুসকল, এনেকুৱাকৈ মাৰিব পাৰে। তেতিয়াহ'লে ইয়াত মাখি অলপ কথা নাহিব বন্ধুসকল। আৰু এইফালে দেখাচোন, এইফালে গাহৰিৰ গাঁতো মাৰিব পাৰে, কোনো অসুবিধা নাই বন্ধুসকল। এনেকৈ গাহৰি গাঁত আপোনালোকে মাৰি দিব ৰাতি। খালি মুখফালে নিদিব, আগফালে মুখৰ ওচৰত নিদিব, কিবা এটা নহয় কিবা এটা এফেক্ট হ'ব, এনে কওঁতেহে এফেক্ট নাই বুলি কয়। তো আপোনালোকে ঠিক তেনেকুৱাকৈ মানে ভালকৈ মাৰিব আৰু ভালকৈ থৈ দিব। তো আৰু এইফালেও মাৰিব লাগিব, ইটা ৰুমত মাৰিব লাগিব, ইটা ৰুমতো গাহৰি আছে বন্ধুসকল। তো বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু যদি এইখিনিতে মানে ভাল লাগিছে তো শ্বেয়াৰ কৰি দিব লগৰ কেইজনক। তো আজিলৈ ভিডিঅ'টো ইমানে, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ, আৰু সকলোকে বাই বাই। লগ পাই আছোঁ নতুন এটা ভিডিঅ'ত, আন এটা অলপ ইম্পৰ্টেণ্ট ভিডিঅ'ৰ বিষয়ে। তো গাহৰিত জ্বৰ কেনেকৈ জুখিব পাৰি, তেনেকুৱা এটা কিবা এটা মই এটা ভাল আপোনালোকক আনিম, মানে আনি থৈছোঁ মই। সেইটো গাহৰি জ্বৰ জোখা বা কিবা জোখা এটা বঢ়িয়া বস্তু আনি থৈছোঁ। আপোনালোকে গাহৰিৰ বেমাৰ হ'লেও সোনকালে গম পাই যাব কি বেমাৰ হৈছে কি হোৱা নাই। তো তেনেকুৱাকৈ আপোনালোকে চাব পাৰিব, আৰু বহুত ভাল হয় সেইটো। তো বন্ধুসকল চাই যদি ভাল পালে বাই বাই। তো আজিলৈ ইমানে, থেংক ইউ। তো এই গাহৰিটো অকণমান জানে আৰু লেট্ৰিন কৰি আছে, তো আপোনালোকে এইখিনি কাম ভালদৰে কৰিব। মই যোনখিনি দেখুৱাইছোঁ মাখিটো আৰু মছৰ নাহিবৰ কাৰণে, তো এইখিনি ভাল পাব। আৰু এতিয়া দৰৱটোৰ নামটো ভালদৰে চাই লওক আৰু ব্যৱহাৰ কৰি চাবচোন, নিশ্চয় ভাল পাব বন্ধুসকল।